মেডিকেলৰ ভিতৰত এটা পৰাটো বেয়া কিয় হোৱা হে আমাৰ ঘৰৰ ওচৰত মই ৰখি আছিলোঁ তাৰপিছত মই দেখা পালোঁ মই ঘৰৰ ওচৰৰ ক্লাবৰ মানুহ ৰিক্সা এটা খেদি খেদি আহি আছে ৰিক্সা দুটা সময়তকে মানুহ বহি আছিলে মই ভাবিলোঁ কিবা বেয়া কাম কৰি ওলাল নেকি এইটো কাৰণে মই আগফালৰ পৰা ধৰিছিলোঁ মোক লগে লগে মাথা বুলি পাৰিলে তাৰপিছত মই দেখা পালোঁ মই ঘৰৰ ওচৰৰ ক্লাবৰ মানুহ ৰিক্সা এটা খেদি খেদি আহি আছে ৰিক্সা দুটা সময়তকে মানুহ বহি আছিলে মই ভাবিলোঁ কিবা বেয়া কাম কৰি ওলাল নেকি এইটো কাৰণে মই আগফালৰ পৰা ধৰিছিলোঁ মোক লগে লগে মাথা বুলি পাৰিলে আমাৰ ঘৰৰ ওচৰত মই ৰখি আছিলোঁ তাৰপিছত মই দেখা পালোঁ মই ঘৰৰ ওচৰৰ ক্লাবৰ মানুহ ৰিক্সা এটা খেদি খেদি আহি আছে ৰিক্সা দুটা সময়তকে মানুহ বহি আছিলে মই ভাবিলোঁ কিবা বেয়া কাম কৰি ওলাল নেকি এইটো কাৰণে মই আগফালৰ পৰা ধৰিছিলোঁ মোক লগে লগে মাথা বুলি পাৰিলে।